হেল এভৰিওৱান, গুড মৰ্ণিং। আজি ৰাতিপুৱাৰে পৰা ইমান বেছি ৰ'দ দি আছে আৰু ৰ'দৰ প্ৰকোপত চাওকচোন, জলকীয়া গছৰ গছজোপাৰ পাতবোৰ যে লেৰেলি যোৱাৰ দৰে হৈ গৈছে। আৰু আজি মই এই গছজোপাৰ পৰা কেইটামান জলকীয়া ছিগি লৈছোঁ, কাৰণ এটা ৰেচিপি বনাম। অকণমান শুনি চাগে আপোনালোকে ঔষধ পাইছে ইমান গৰমত জলকীয়াৰ ৰেচিপি। কেতিয়াবা মন যায় ন খাবলৈ, মানে জ্বলা টাইপ এনেকুৱা কিবা এটা চাটনি। আৰু দুটো ইয়াত দেখিছে ভণ্টিয়ে দালি টাইপ পটাত পিচি আছে, আৰু এইফালে মই আদা এটুকুৰা চেলাই আছোঁ, আৰু লগতে আমাৰ ৰিচায়ো এইফালে নহৰু পুৰি আছে। যে মেইন কথাটো আপোনালোকক কোৱাই নাই, আজি আমাৰ নিমন্ত্ৰণ আছে চাচিহঁতৰ ঘৰত, গতিকে নিমন্ত্ৰণটো বাৰু অকল খোৱাই খাব যে লাগিব সেনেকুৱা নহয়। আমি নিজেই ক'লোঁ যে আমি বনাই কৰি নিজে খাম, সেইটো কাৰণে কি যি যি বনাওঁ মানে গোটেইখিনি আগত ৰেডি কৰি লৈছোঁ। আৰু এইফালে চাচিয়ে গোটেই বস্তুখিনি আদা নহৰু পিঁয়াজ গোটেইখিনি মানে ইয়াতে চপাৰতে চপ কৰি লৈছে, আৰু মাংস ৰন্ধাৰ দায়িত্বটো মোৰ আছিলে বাৰু। হৈছে চাচিহঁতৰ ঘৰত যেতিয়াই নিমন্ত্ৰণ দিয়ে, ভাতৰ নিমন্ত্ৰণ, তেতিয়াই মাংস ৰন্ধা দায়িত্বটো মোৰেই পৰে বাৰু। আৰু মই বেছিয়ে ভালেই পাওঁ বাৰু এই মাংস ৰান্ধিবলৈ। মই আগত কওঁ যে মাংস মই ৰান্ধিম বুলি, আৰু মাংস মানে চিকেনৰ লগত মই আলু ধুনীয়াকৈ ফ্ৰাই কৰি থৈছোঁ দিবলৈ। অকল ৰান্ধিলেতো নহ'ব, ৰান্ধি বাঢ়ি দিয়া দায়িত্বও মোৰেই আছিলে। ধুনীয়াকৈ গোটেইখিনিকে ট্ৰিট কৰিছোঁ আৰু একেলগে গোটেইখিনি বহিয়ে মজিয়াতে খালোঁ, যিহেতু মানুহ সৰহ আছিলে। আৰু দালি চাটনিখন যে এই কণিয়াৰ কথা যে কি ক'ম, ইমানেই বেছি টেষ্ট আৰু জ্বলা কি ক'ম আৰু। আপোনালোকে ট্ৰাই কৰিব পাৰে, যাৰ জ্বৰ চৰ্দি হৈ থাকে সেইখিনি সময়তো জ্বলা কিবা এনেকুৱা চাটনি খাবলৈ মন যায় ভাতৰ লগত, গৰম গৰম ভাতৰ লগত, তেতিয়া পটাত পিচি দালি এনেকৈ পটাত পিচি ল'ব আৰু ধুনীয়াকৈ নহৰু পিঁয়াজ আদা দি পেলাই ধুনীয়াকৈ এখন চাটনি খাব পাৰে। আৰু আজিৰ পৰা যিহেতু মোৰ নতুন টিউশ্যন ষ্টাৰ্ট হৈছে, যিহেতু ৰমজান মাহ চলি আছিলে, ওৱান মান্থ বন্ধ আছিলে, নতুন ক্লাছ, নতুন বুক, নতুন আকৌ ছেশ্যন আৰম্ভ হৈ গ'ল। আৰু নেক্সট দিনা হৈছে এটা বিগেষ্ট ফেষ্টিভেল, যিটো হৈছে ইলেকশ্যন। ইলেকশ্যন যেতিয়া মানে হয় সেই দিনটোত সঁচাকৈ বহুত ডাঙৰ কিবা এটা উৎসৱ হোৱা যেন লাগে গোটেই এলেকাটোত। আৰু এইবাৰ মোৰ ছেকেণ্ড টাইম হৈছে, মই ভোটাধিকাৰ দিব পাৰিছোঁ, ভোট দিব পাৰিছোঁ ছেকেণ্ড টাইমৰ কাৰণে। আৰু আমি সদায় আবেলি সময়তে ওলাই আহোঁ, আমাৰ যিহেতু ওচৰৰ গাঁওখনৰ এল পি স্কুললৈ যাব লাগে ওলাই কৰি, সেইটো কাৰণে আমি অকণমান ওলাই মেলি যাওঁ আবেলি সময়ত মানে আজৰি হৈ, তেতিয়া ভোট দি অকণমান ফুৰি চাকি আহোঁ। আজি ভিডিঅ'টো মই ইমানখিনিতে সামৰিছোঁ। নেক্সট ভিডিঅ'ত আকৌ লগ পাম নতুন নতুন ভিডিঅ'লৈ। অৱশ্যে সময়ৰ অভাৱৰ কাৰণে কিছুমান ভিডিঅ' মই এডিট কৰি আপোনালোকক মানে শ্বেয়াৰ কৰিব নোৱাৰোঁ, বাকী যিয়ে নহওক নতুন নতুন ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ আকৌ কাষ চাপিমহি। আজি ভিডিঅ'টো ইমানখিনিতে সামৰিছোঁ, থেংকছ ফৰ ৱাচিং, টিল টাইম, বাই বাই।